গীতা ক'ত মৰিলি? এইজনী পাজে মোৰ শান্তি নাইকিয়া হ'ল আৰু এজনীটো মৰি গ'লগে, কিন্তু এই কলি জীয়েকক মোৰ মূৰতহে চাপি থৈ গ'ল। কাম এটা ভালকৈ কৰিব নাজানে। মা তুমি মাতিছিলা? এই যে ইমানখিনি যে কাম পৰি আছে সেইখিনি তই নকৰি কি তোৰ মায়ে আহি কৈ দিবহি নেকি? মোৰ ছোৱালীজনীয়ে ইমান জ্বৰ উঠিছে, তাই জ্বৰত কঁপি আছে আৰু তোৰ সেইবোৰ খবৰ নাই। কি হৈছে মা মিনাৰ? তোৰ চকুকেইটা এনে আছে নেকি? নিজে গৈ চাই আহিবি আকৌ। তাইক মই চব কথা ক'ব লাগিব এতিয়া বৰ একেবাৰে। নহয় মানে মা চব বুলি কৈছে নহয়। তোৰ লগত মোৰ বেছি কথা বহলাই থাকিবলৈ মন নাই। মই বজাৰৰ পৰা আহোঁগে আৰু মই অহালৈকে ঘৰৰ সকলো কাম হৈ যাব লাগিব, কিন্তু নহ'লে। ঠিক আছে মা, আজি মোৰ ছোৱালীজনীৰ কাৰণে তাই মন পচন্দৰ বস্তুবিলাকে লৈ যাওঁ। মায়ে যে মোক ইমান কাম কৰিবলৈ দিছে, মোৰ গাটোও ভাল লাগি অহা নাইচোন। এই অকণমান ওলায়ে যাম নেকি? জল্দি কামকেইটা শেষ কৰি অকণমান ওলায়ে যাওঁ। মোৰ ভাল লগা জেগাডোখৰ ক'তনো আছে? এই মা থাকোঁতে আহিছিলোঁ নহয় মাৰ লগত। আজি মালৈ বৰকৈ মনত পৰিছে পাই। সেই দিনবোৰনো কেনেকৈ পাহৰোঁ? মাৰ লগত যে আহিছিলোঁ, মায়ে মোক সদায় ইয়ালৈকে লৈ আনে আৰু সদায় মোক সাধু কথা শুনাইছিল। আজি যদি মা মোৰ লগত থাকিল হয়, মই এনেকুৱা দুখ অনুভৱেই কৰিবলৈ নাপাওঁ। কিমান যে মনত পৰিছে মালৈ। মা হোৱা হ'লে মোক কিমান যে মৰম কৰিলেহেঁতেন। মা মোৰ তোমালৈ বৰ মনত পৰিছে। তুমি য'ত আছা মোৰ ওচৰলৈ ঘূৰি আহাচোন মা। মোক এৰি কিয় গুচি গ'লা তুমি? মাজনী দেখোন, তুমি যে ইয়াত এনেকৈ অকলে বহি আছা, কিবা হৈছে নেকি মাজনী? একো নাই হোৱা দেউতা। এই মালৈ মোৰ আজি বৰকৈ মনত পৰিছে, সেইকাৰণে ইয়াত আছোঁ। আগতে মায়ে মোক সদায় ইয়ালৈ আনি মোক সাধু শুনাইছিল, সেয়াকে মনত পৰি থাকে। নাপায় নহয় মাজনী, তুমি এনেকৈ ইয়াত অকলে মন মাৰি যদি মালৈ মনত পেলাই থাকা, মায়েচোন তোমাক দেখি বৰ দুখ পাব। এতিয়া আৰু মা ঘূৰি নাহে মাজনী। বাৰু ব'লাচোন মাজনী, ঘৰলৈ যাওঁ। এতিয়া গধূলি হ'ল নহয়, আৰু অকলে ইয়াত থাকিলে জানাই নহয় কি হয়। তুমিও যাওঁ দেউতা, মোক ভয়নো কিয় খুৱাইছা? মই গৈছোঁ নহয়, ব'লা। মহাশয় আৰু মহাৰাণী এতিয়াহে ঘৰ আহিছে। তেজ খাবি, জন্ম হৈয়ে মাৰৰ মূৰটো খালি, এতিয়া মোৰ মূৰটো খাবলৈ আহিছ। ঘৰত মোৰ ছোৱালীজনী অকলে জ্বৰত কঁপি থাকিল। মই বজাৰলৈ কি ওলাই গ'লো? তইতো সুবিধাই পাই গ'লি ওলাই যাবলৈ। যদি আজি মোৰ ছোৱালীজনী কেনেবাকৈ কিবা হ'বলৈ পায়, তোক চাবি মই কি কৰিম। মা মোক ক্ষমা কৰি দিয়া, মই পাহৰি গৈছিলোঁ মা। হ'বচোন হ'ব, তাই জানি বুজি নাই কৰা নহয়, অজানিতে হৈ গ'ল আৰু তাতে ইমান খং কৰিবলৈনো কি হ'ল? ক'লেইচোন পাহৰি গ'লো বুলি তাই। সেয়াহে চাবলৈ বাকী আছিলে এতিয়া মোৰ। আপুনিতো তাই চাই ল'বই, তাইতো আপোনাৰ মৰমৰ জীয়ৰী। আৰু বাকী মোৰ ছোৱালীজনী যে গা বেয়া জ্বৰত কঁপি শুই আছিল, তাকতো আপুনি চাবলৈ সময় নাই। যদি মোৰ মৰম লগা ছোৱালীজনী কিবা হ'বলৈ হয় নহয়, মই কিন্তু আপোনালোকক সোধাই নেৰোঁ, কৈ দিলোঁ। সেয়া মনে থাকাচোন, মনে থাকা। সৰু ছোৱালীহে কিবা তাই অজানিতে ভুল হৈ যাব পাৰে, তাতে ইমান খংকে কৰি আছা তুমি। এই ওচৰ পাজৰ মানুহে শুনিলেনো কি ভাবিব? যোৱা হৈ থাকা যোৱা। আগতে নিজৰ জীয়েৰক বুজাই দিয়ক যে মোৰ কথা শুনিবলৈ। যদি মোৰ কথা নুশুনে তেতিয়া অহাবাৰ ভাল নহ'ব কিন্তু। হ'ব মা। ব'লা মাজনী, আমিও শুই থাকোঁগৈ ব'লা। মা মই কিন্তু তোমাক বেয়া পাইছোঁ। তুমি যে তাইক একোৱে নোকোৱা, আৰু মোৰ যদি কিবা ভুল দেখা সদায় মোৰ গালিয়ে পাৰি থাকা তুমি। নহয় মোৰ সোণজনী, এইবোৰ তাইক শিকাবলৈহে মই কৰি আছোঁ। পাছত তাইক বিয়া বাৰু দিলে মানে তাই যদি কাম কৰিব নাজানে, তেতিয়াতো মোৰ বদনামেই ওলাব। মাহীমাকে বুলিব একোৱে নিশিকালে। তুমি চিন্তা নকৰিবা মাজনী। কিন্তু মা তুমিনো বাৰ লগত এনেকুৱা কিয় কৰিছা? তুমি নুবুজিবা মাজনী, তুমি এতিয়া বহুত সৰু হৈ আছা। তাইক এটা ভাল শিক্ষা দিবলৈ আছে। দেখা নাই জানো তুমি, তাই তোমাৰ সমান ধুনীয়াও নহয়, আৰু তাই কিমান কোলা। তাই তোমাৰ নিচিনা ধুনীয়া হ'বও নোৱাৰে। তাইক মোৰ ছোৱালী বুলি ক'বলৈ লাজে লাগে মোৰ। কিন্তু মা বা ক'লা হ'লেনো কি হ'ল? তুমি জানা মা, বায়ে মোক বহুত ভাল পায় আৰু বায়ে মোক বহুত সহায় কৰে। চুপ থাকাচোন তুমি, তাই তোমাৰ বা নহয়। তাইক বা বুলিও নামাতিবা। তাই আমাৰ লগত নিমিলে যেতিয়া, তাইক আমাৰ লগত নিমিলোৱাই ভাল হ'ব। আৰু মাজনী, তোমাক মই এটা কথা কিন্তু এতিয়াই কৈ থৈছোঁ আকৌ, তুমি ইমান লাগি নাথাকিবা তাইৰ লগত। যদি মই দেখোঁ তেতিয়া কথা কিন্তু বেয়া হ'ব। ঠিক আছে মা। তোৰ এইখিনি কাম কৰিবলৈ ইমান দেৰি লাগিছে নেকি? এই বাথৰুমত যে ইমানখিনি কাপোৰ পৰি আছে ধুবলৈ, কোনে ধুব? নে তোৰ মৰি যোৱা মায়ে আহি ধুবহি? মা তুমি মাৰ কথা কিয় তেনেকৈ কোৱানো? মায়ে মোক এৰি গুচি গ'ল। তথাপিও তুমি মাক তেনেকৈ কিয় কোৱা মা? মায়ে মনত বৰ দুখ পায় মা, তুমি তেনেকৈ নক'বা। তাইৰ বৰ দুখ লাগিল একেবাৰে। জন্ম হৈ তোৰ মাৰক খালি, এতিয়া মোৰ মূৰটো খাবলৈ যাই আছ। মৰি নাযাওঁ কিয় তয়ো? শান্তি হ'ব তেতিয়া আমাৰ। কান্দি বহি থাক তই, এয়াইতো যোগ্য। যদি মোৰ মা থাকিলে, মায়ে তগত তেনেকুৱা নকৰিলে মোৰ লগত। মাজনী কি হৈছে তোমাৰ? কিয় কান্দি আছা তুমি? নাই কন্দা দেউতা, মোৰ গাটো অকণ বেয়া লাগি আছিল, সেইকাৰণে মই।
একো নহয় মাজনী, ইমান কান্দিব নালাগে নহয়, তোমাৰ গাটোহে বেয়া লাগিছে, এই দৰৱ খাই দিলেচোন ভালে হৈ যাব। মই মাক কওঁগে ৰ'বা, তোমাক কিবা এটা খুৱাই দৰৱ খুৱাই দিবলৈ। হ'ব দেউতা। হেৰা শুনিছানে? কি হ'ল কওক? আমাৰ ডাঙৰ মাজনী হেনো গাটো বেয়া, তাইক কিবা এটা খাবলৈ দি কিবা দৰৱ এটাকে খুৱাই দিয়াচোন যোৱা। মই একেবাৰে দেখো ভাওনা দেখুৱাইছে চাগে। তুমিনো তাইক তেনেকুৱা কিয় কৰা হয়? তাই হেনো সঁচাকৈ গাটো বেয়া। যোৱাচোন যোৱা, তুমি এনেকৈ শুই থাকিব নালাগে, তাইক কিবা এটা খাবলৈ দিয়াগৈ আৰু দৰৱ কিবা এটা দিয়াগৈ, যোৱা। ঠিক আছে, মই দি থৈ আহিম বাৰু। বিচনাত বহি বহি ভেকুৰ ভাওনা কৰা বাহিৰে আৰু কি জানে তাই? দেখুৱাইছে চাগে বাপেকৰ আগত। তাইক মই ক'লো কাপোৰকেইটা বোলো ধুচোন, নাই মানে তাইহে বহি বহি ভেকুৰ ভাওনা কৰি আছে। ৰ বাপেকে, কাইলৈ পৰহিলৈ বাপেকটো যাব নহয় ওলাই, তেতিয়া তাইক মই কি বিষ দেখুৱাইছো চাই থাকক। হেৰি, এই চাহ অকণ আনিছো, খাই লওকচোন। থোৱা থোৱা, আমাৰ ডাঙৰ মাজনীক কিবা দিলানে খাবলৈ? তাইৰ গাটো এতিয়া কেনেকুৱা বাৰু? নাই দিয়া, মই এতিয়া তাইৰ ওচৰলৈহে গৈ আছিলো। কি এতিয়ালৈকে তুমি তাইক একো দিয়া নাই? তাই আৰু জ্বৰ উঠিছে চাগে, যোৱা আকৌ চোৱাগে। গৈ আছো। হেৰি নহয়, তোমাক এটা কথা ক'বলৈ আছিলে। কওকচোন, কি কথা? বোলো মই গাঁৱৰ পৰাই আহোঁগৈ নেকি কাইলৈ। তাত আকৌ আমাৰ খেতি পথাৰো চোৱা চিতা কৰিব লাগে নহয়। যেতিয়াবা আমি চহৰলৈ আহিছোঁ গাঁৱলৈ যোৱাই হোৱা নাই। ভাবিছোঁ কাইলৈ গৈ আহোঁ নেকি। আহোঁতে দুদিনমান বোলো মামীহঁতৰ ঘৰতে থাকি দিম আৰু নে কি কোৱা? কি আপুনি গাঁৱলৈ যাব? পিছে গাঁৱলৈ নোযোৱা মোৰো বহুত দিন হ'ল নহয়, যাবলৈ মন আছিল, কিন্তু মোৰ মৰম লগা দুজনী ছোৱালী আকৌ মই এৰি যাব নোৱাৰো নহয়। আপুনিচোন দেখিছে, মোৰ এই ডাঙৰ মৰম লগা ছোৱালীজনী বেমাৰ হৈ কি যে হৈ গৈছে তাই। আৰু মই সৰুজনী কাইলৈ পৰহিলৈ পৰীক্ষা। সেইকাৰণে গাঁৱলৈ এবাৰ আপুনিয়ে যাওক, আৰু মই অহাবাৰকে যাম। এহেঁতৰ পৰীক্ষা চৰীক্ষাবোৰ শেষ হৈ লওক, এহেঁতকো লগতে লৈ যাম, নে কি কয়? তুমি ঠিকেই কৈছা দিয়া, অহাবাৰকে তোমালোককো লৈ যাম। ঠিক আছে তেতিয়াহ'লে, মোৰ দেৰিয়ে হৈছে, ময়ো গৈ থাকোঁ এতিয়া। তুমি খালি মোৰ দুইজনী ছোৱালীকে চাবা আৰু সিহঁতক খুব মৰম কৰিবা। আপুনিনো চিন্তা কিয় কৰে হয়? মই থাকোঁতে জানো আপুনি চিন্তা কৰিব লাগেনে বাৰু? মোৰ মৰম লগা ছোৱালীকেইজনীক মই চাম নহয়। ঠিক আছে তেনেহ'লে, মই গৈ থাকোঁ। ভালেই হ'ল, বাপেক গ'লগে, এইবাৰহে মই তাইক বিহু দেখুৱাম। ঐ, তোৰ ভেকুৰ ভাওনা হ'ল যদি যা, কাপোৰকেইটা ধুগে। অথনিৰ পৰা তাইক কৈ আছিলো, তাই মোৰ কথা গুৰুত্ব নিদিয়া হ'ল, দেখিছ? মা, মোৰ গাটো ভাল লগা নাই। যা বুলি কৈছো নহয়। গৈছো মা, গৈছো। ল, একোপাও ধু। আজি এই গোটেইখিনি কাপোৰ তই ধুই এদাই কৰিব লাগিব, নহ'লে খাবলৈ একো নাপাওঁ কিন্তু। মা, মোৰ বহুত ভোক লাগিছে, মোক কিবা খাবলৈ দিয়া। আজি যদি মোৰ মা হোৱা হ'লে মোক এনেকুৱা নকৰে। মা, মোৰ তোমালৈ বহুত মনত পৰিছে, মোক কিবা খাবলৈ দিয়াহি তুমি। মাজনী, মাজনী, মা, মাতিছিলা? মাজনী, এয়া চোৱাচোন, আজি তোমাৰ মন পচন্দ পুৰি হালোৱা আৰু বহুত কিবা কিবি মই বনাইছো। যোৱা, মুখ হাত ধুই খাই লোৱাহি দেই। থেংক ইউ মা, ৰ'বা মই মুখ হাত ধুই আহোঁ। ভালে পাইছো, তোক যে মায়ে কাপোৰ ধুব দিছে। মোৰ সমান মৰম পাবলৈ হ'লে মোৰ নিচিনা বগা আৰু ধুনীয়া হ'ব লাগিব, কিন্তু তইতো সদায় কোলাই হৈ থাকিবি। বাৰু, তই কাপোৰকে ধুই থাক। আজি মায়ে মোলে খাবলৈ ঢেৰ কিবা কিবি বনাইছে, মই হ'লে খাওঁগে। মোৰচোন বহুত লাগিছে, গাটো লাহে লাহে বেছি বেয়া লাগি আহি আছে। যাওঁচোন, ময়ো কিবা এটা খাই আহোঁগে, পাছত কাপোৰকেইটা ধুমহি। মাজনী, খোৱা দেই, পেট ভৰাই খোৱা। মা, মোৰো বহুত ভোক লাগিছে, মোলে কি বনাইছা মা? চুপ, হাত নলগাবি এইবোৰ, তোলে বনোৱা নাই, মোৰ নিজৰ ছোৱালীৰ কাৰণে বনাইছো। তোৰ কাপোৰ ধুই হ'ল জানো? খাবলৈ যে দৌৰি আহিছ? কাপোৰ বেছি নাই মা, অলপমানহে বাকী আছিল। বহুত ভোক লগা বাবে মই উঠি আহিলো। যা বুলি কৈছে নহয়, যা, আজি তোক একো খাবলৈ দিয়া নহ'ব। তোৰ যেতিয়ালৈকে কাম কৰি নহয়, আজি তোক একো দিয়া নহ'ব। মোৰ ইমান ভোক লাগিছে, কি কৰোঁ এতিয়া মই? এনেকৈ কান্দি থাকিলে নহ'ব। মই কাপোৰকেইটা ধুই সোনকালে মাৰ ওচৰলৈ যাওঁ, কি জানি মোক কিবা খাবলৈকে দিয়ে। মা, মোৰ কাপোৰ ধুই হৈ গ'ল, মোক কিবা খাবলৈ দিয়ে। উফ ৰাম, আহি গ'ল আৰু। কি যে মানে, দেখা নাই নেকি মই যে শুই আছো? যা, ফ্ৰিজত চাগে কিবা আছে, নিজে খাই ল। হ'ব মা। কি, মায়েচোন কৈছিলে মোৰ কাৰণে কিবা খাবলৈ আছে, কিন্তু এয়াচোন ৰুটিখিনি জ্বলি গ'ল। একো নাই, এতিয়াতো উপায়ো নাই, মোৰ ভোকো বহুত বেছি লাগিছে, এয়াকে খাই শুই থাকো। বহুত ৰাতি হ'ল, মই সোনকালে শুই থাকো। আকৌ কাইলৈ ৰাতিপুৱা সোনকালে শুই উঠি কাম কৰিব লাগিব, নহ'লে মোক মায়ে মাৰিব। মা, মই তোমালৈ
বহুত মনত পৰিছে ঠিক আছে মা মই এতিয়া শুওঁ দেই তুমিও শুৱা নহ'লে মোক মাহীমায়ে বহুত গালি পাৰিব